হেল্ল, মই প্ৰীতি। ইউকে নটিংহাম নামৰ জেগাত আছোঁ, আৰু ক্ৰিকেট প্ৰেমীসকলৰ বাবেতো নটিংহাম চিনি নোপোৱা জেগা নহয়, চ' বেছিকৈ চিনি পাবই। আৰু যিয়ে নহওক, মই ভাবিছোঁ আজি এটা ভিডিঅ' বনাওঁ, মোৰ ফাৰ্ষ্ট ভিডিঅ', আশা কৰোঁ আপোনালোকে ভাল পাব। মই আছোঁ নটিংহামৰ ক্ৰিপ্ট নামৰ এটা জেগাত, আৰু ইয়াৰ পৰা অলপ দূৰলৈ এখন ট্ৰেণ্ট ৰিভাৰ আছে। ভাবিছোঁ যাওঁ আৰু ভিডিঅ' বনাওঁ আপোনালোকৰ লগত। প্লিজ, যদি আপোনালোকে ভাল পায় ভিডিঅ'টো, প্লিজ লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ব'লক যাওঁ। হাই, মই আহি আছোঁ এতিয়া আপোনাৰ লগত, আৰু আমি মোৰ ঘৰৰ পৰা 5 মিনিটছ দূৰ অলপ খোজকাঢ়ি আহিছোঁ। চাওক, ৰাতিপুৱা সময় আৰু আমি এতিয়া যাম ট্ৰামেদি। ট্ৰামেদি যাব লাগিব, প্ৰায় 10 মিনিট সময় যোৱাৰ পাছত আমি আমি চাবলগীয়া জেগাখিনি পামগৈ। ব'লক যাওঁ, আৰু ট্ৰামত কেনেকৈ আমি বুকিং কৰিম গোটেইখিনি আপোনাক মই দেখাবলৈ চেষ্টা কৰিম। হ'ব, আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাব। অ'কে, আৰু এই ওপৰৰ প্লেটখনত চাওক, ফিনিক্স পাৰ্ক 3 মিনিট। এইবোৰ মানে কিমান সময় লাগে? আমি যাম ফিনিক্স পাৰ্কৰ যিখন ট্ৰামত, 3 মিনিটছ আছে, তাৰ কাৰণে ইয়াত আমি টিকেট কৰি লওঁ।
আমি ব্রিজখন ক্রস করিম আর আমি কিছু সাইডে সাবলে যাব ধুনিয়া হয় আপনি আপনাদের সাব মোর লগত মইতো ফেপাই গেছোগে এখন ব্রিজ এখন হয় ট্রেন্ট ব্রিজ এইখানে জায়গা বহুত পপুলার হয় তো মই আপনাদের দেখাম দেখাম কি লো যাব হোক আমি ব্রিজ পালোহি ৰাতিপুৱা সময় ছানলাইট সূৰ্যৰ পোহৰত অলপমান কি হৈছে কিন্তু এক সুন্দৰ পৰিৱেশ হওক Enough. Rest. Photos of it. It's good.
I took lux. তাছত এই গছবোৰ ইমান ধুনিয়া হ'ব নহয় যেতিয়া পকি পলে আই মিন পকা পাতবোৰ পৰিব এই কালৰটো অলপ ডিফৰেন্ট হয় কিছমান ৰেড কালৰ কিছমান yellow কালৰ আৰু ইমান ধুনিয়া লাগে মই পাৰিলে পিছত আপোনাক দেখাম যদি আপোনালোকে মোৰ ভিডিঅটো লাইক এণ্ড কমেন্ট কৰে জনাব মোৰ লগত আপোনালোকে ভাল পায় নে নাপায় Princess River Cruise. Reach department point. Hey, can I go? No? No, it's closed. Okay. This is here. You have to board the boat. Oh, for boat. Okay. So. Hey. Hey. Not clear. I want to say, you have to cover a cigarette. Quite a deal.